আদর্শ খামুচি নীরবে গলগৈ প্রাক্তন শিক্ষামন্ত্রী রমণী বর্মন এবুকু দুঃখ লৈ জীবনের শেষ ঠিকনা নলবাড়ির ভাড়াঘরত সোমবারে পুয়া শেষ নিঃশ্বাস ত্যাগ করিলে প্রবীণ রাজনীতিবিদ শিক্ষাবিদজনে। দীর্ঘদিন ধরে অসুস্থ হয়ে আদর্শবান রাজনীতিবিদজনের মৃত্যুর সময়ের বয়স হয়েছিল 87 বছর। এসময়ত নলবাড়ী কলেজের অধ্যাপক তথা পিছলৈ রাজনীতিত যোগ দিয়া রমণী বর্মন আছিল 1978 চনের গোলাপ বরবরা মন্ত্রিসভার সদস্য। যোৱা সপ্তাহত তেওঁ লাভ কৰিছিল জীৱনশিল্প আদ্য শর্মা বঁটা। রমণী বর্মনৰ মৃত্যু নলবাড়ীৰ লগতে সমগ্র অসমৰে এক বৃহৎ ক্ষতি বুলি উল্লেখ কৰে জ্যেষ্ঠ সাংবাদিক হায়দৰ হুসেইনে। এনে এজন মানুহৰ মৃত্যু নলবাড়ীৰ কাৰণে ক্ষতি, অসমৰ সমাজ জীৱনৰ কাৰণে ক্ষতি, আৰু মই সেইকাৰণে আজিৰ এই দুখৰ দিনটোত তেখেতৰ প্ৰতি শ্ৰদ্ধা নিবেদনৰ ব্যক্তিগতভাৱে, আৰু এজন ময়ো নিজে নলবাড়ীয়া হিচাপে নলবাড়ীৰ আশে-পাশে মোৰ ঘৰ বৰভাগত, আৰু নলবাড়ী সমাজ জীৱনৰ লগত এটা সময়ত ময়ো পঞ্চায়ত খেলিছিলোঁ, গতিকে সামাজিক জীৱনৰ লগত মোৰো এটা সম্পৰ্ক আছিল। এনেকুৱা পৰিপ্ৰেক্ষিতত ৰমণী বৰ্মনৰ মৃত্যু জাতিৰ ক্ষতি, নলবাড়ীৰ ক্ষতি, সমাজৰ ক্ষতি, আৰু এক আদৰ্শৰ মৃত্যু বুলি মই বিবেচনা কৰোঁ। জীৱনকালত বহু ঘাত প্ৰতিঘাতৰ সন্মুখীন হৈছিল রমণী বর্মন। 1995 চনত তেওঁৰ সৰু পুত্ৰক গুলিয়াই হত্যা কৰিছিল আততায়ীয়ে। তথাপি কোনোদিনেই নিজৰ আদৰ্শৰ পৰা তেওঁ বিচ্যুত হোৱা নাছিল। সক্ৰিয় ৰাজনীতিৰ পৰা আঁতৰিও নিজকে তেওঁ জড়িত ৰাখিছিল বিভিন্ন সামাজিক কামত। এজন সঁচা সমাজসেৱক রমণী বর্মনৰ মৃত্যুত কাৰ্যত অভিভাৱকহীন হল নলবাৰীবাসী। আজি ৰাতিপুৱা তেখেতৰ মৃত্যুত আমি মৰ্মাহত, আৰু নলবাৰীবাসী এটা অমূল্য ৰত্ন হলাৰে নলবাৰীবাসী এজন অভিভাৱক আৰু ৰমণী বৰ্মন ছাৰহঁতৰ দৰে ব্যক্তিৰ জীৱনাদৰ্শৰ সাম্প্ৰতিক সময়ত চৰ্চাৰ প্ৰয়োজন আহি পৰিছে। কাৰণ ৰমণী বৰ্মন ছাৰহঁতৰ দৰে ব্যক্তিয়ে তেওঁলোকৰ ৰাজনৈতিক স্থিতি বা এটা আদৰ্শ জীয়াই ৰাখিবলৈ সমগ্ৰ জীৱনজুৰি কিমানখিনি ঘাত প্ৰতিঘাত সংঘাতৰ মুখামুখি হৈছিল, আৰু সাম্প্ৰতিক সময়ত নিজৰ স্থিতি আৰু আদৰ্শ বা নিজৰ যিকোনো পৰিকল্পনাই সামান্য ভয় আৰু ভাবুকিতে যেতিয়া সাম্প্ৰতিক সময়ত বিভিন্ন ব্যক্তিয়ে স্থিতি সলনি কৰিছে, সেই সময়ত ৰমণী বৰ্মন ছাৰহঁতৰ দৰে ব্যক্তিয়ে নিজৰ এটা স্থিতি অটুট ৰাখিবলৈ কিমানবাৰ জেল, জৰিমনা আৰু ভয় ভাবুকিৰ সন্মুখীন হৈও নিজৰ দল আৰু স্থিতি এৰা নাছিল। সোমবাৰে নলবাৰী কলেজ, নলবাৰী পৌৰসভা, নলবাৰী বিজেপি, আছু, যুৱ ছাত্ৰ পৰিষদ আদি অনুষ্ঠান প্ৰতিষ্ঠান আৰু দল সংগঠনে ৰমণী বৰ্মনক শেষ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে। বিয়লি ৰাজ্যিক মৰ্যাদাৰে নলবাৰীৰ শ্মশানতেই শেষকৃত্য সম্পন্ন কৰা হয় প্ৰবীণ ৰাজনীতিবিদগৰাকীৰ। ভিডিঅ' জাৰ্ণেলিষ্ট ৰাজুৰ সৈতে নলবাৰীৰ পৰা নকুল তালুকদাৰৰ ৰিপৰ্ট, প্ৰতিদিন টাইমছ।